নমস্কার আমি সকলোৱে জানো আমি সকলোৱে পঢ়িছো যে আমাৰ শৰীৰত যদি কলেষ্টেৰল বিশেষকৈ বেড কলেষ্টেৰল বেয়া কলেষ্টেৰল যাৰ নামটো হৈছে LDL আৰু এবিধ আছে ট্ৰাইগ্লিচাৰাইড এইবিলাক যদি বাঢ়ে তেতিয়াহ'লে আমাৰ শৰীৰত তেজ চলাচল কৰা সেই ৰক্ত প্ৰবাহী নলিকাৰ ভিতৰত কলেষ্টেৰলৰ প্ৰলেপ পৰে আৰু আমাৰ হাৰ্টত থকা তেজ প্ৰবাহী নলিকাবিলাক যিবিলাকে হাৰ্টৰ মাংসপেশীক ছাপ্লাই দিয়ে সেই তেজ প্ৰবাহী নলিকাৰ ভিতৰতো কলেষ্টেৰলৰ প্ৰলেপ পৰে আৰু সেই প্ৰলেপবিলাক যেতিয়া ডাঙৰ হৈ গৈ থাকিব এসময়ত সেই তেজ প্ৰবাহী নলিকাৰ মাজেৰে থকা সেই ৰাস্তাটো বন্ধ হৈ যাব আৰু যাৰ ফলত হাৰ্টৰ যিটো অঞ্চলত সেই ৰক্ত প্ৰবাহী নলিকাডালে ব্লাড ছাপ্লাই কৰিছিলে সেই হাৰ্টৰ সেই অঞ্চলটো মৰি যাব আৰু তাকে আমি কওঁ হাৰ্ট এটেক কিন্তু মই যদি আপোনাক কওঁ যে আপোনাৰ শৰীৰত লগা হ'লে যিমানেই LDL বা বেড কলেষ্ট্ৰল বা কলেষ্ট্ৰল নাথাকক কিয় এটা যদি পৰিঘটনা এটা ঘটনা যদি নঘটে তেতিয়াহ'লে আপোনাৰ শৰীৰত সেই কলেষ্ট্ৰলে তেজ প্ৰবাহী নলিকাৰ ভিতৰত কি কৰিব নোৱাৰে প্ৰলেপ সৃষ্টি কৰিব নোৱাৰে এই বিষয়ে খুব ধুনীয়াকৈ বুজাই দি আছোঁ যেতিয়া আপুনি এইটো বিষয়ে গম পাব নহয় তেতিয়া আপুনি নিজে ইচ্ছা কৰি নিজৰ শৰীৰৰ ভিতৰত এনেকৈ কলেষ্ট্ৰল থকা সত্ত্বেও কলেষ্ট্ৰলৰ প্ৰলেপ সৃষ্টি নোহোৱাকৈ আপুনি বাচি থাকিব পাৰিব এতিয়া অলপমান দেৰি হৈছে মই আচলতে গৈ আছোঁ ডিউটিত এতিয়া আপোনাৰ বাজিছে 4:50 মোৰ সন্ধিয়া 5টাৰ পৰা মোৰ নাইট ডিউটি আৰম্ভ ৰাতিপুৱা 9টালৈকে নাইট ডিউটি এই নাইট ডিউটি কৰি থাকোঁতে মাজতে অলপ হ'লেও মই আৰাম পাম ৰেষ্ট পাম আৰু সেই ৰেষ্টৰ সময়খিনিত আপোনাৰ কাৰণে মই বাকীখিনি ভিডিঅ' বনাম ঠিক আছে এয়া মই ডিউটিত আৰু এতিয়া ৰাতিপুৱা 4:00 অৰ্থাৎ অলপ পিছত বাহিৰত পোহৰ হ'ব মই কিছু সময়ৰ বাবে ফ্ৰী হৈছোঁ আৰু কেমেৰাটো থ'বলৈ ষ্টেণ্ড নাই কাৰণে এই সন্মুখত আছে লেপটপটো লেপটপ নহয় কি বুলি কয় ডেস্কটপটো কম্পিউটাৰটো তাতে এনেকৈ মোবাইলটো থৈ লৈ মই আপোনাৰ লগত কথা পাতিব লৈছোঁ এতিয়া আপুনি ভালকৈ মন দি শুনিব লাগিব আমি যে আগতে ভাবি আছিলোঁ যে কলেষ্ট্ৰল বঢ়াৰ লগে লগে মানুহৰ হাৰ্ট এটেক হয়নে এইটো কনচেপ্টটো অলপ বেলেগ ধৰণৰ আচলতে যেতিয়া মানুহৰ শৰীৰত গ্লুক'জ অৰ্থাৎ চেনি আপুনি চেনি বুলি ক'ব পাৰে কাৰণ চেনি বা মিঠা বস্তু যেতিয়া ভাঙি যায় বা আপুনি যেতিয়া ভাত খায় শৰ্কৰা ভাত বা ৰুটি খায় বা ময়দা আটা এইবোৰ যেতিয়া ভাঙি যায় এইবোৰ ভাঙিলে আল্টিমেটলি কি হয় গ্লুক'জ হয়নে গ্লুক'জ মানুহৰ শৰীৰত যেতিয়া গ্লুক'জ বেছি থাকে জোখতকৈ বেছি থাকে সেই গ্লুক'জে গৈ মানুহৰ শৰীৰত থকা তেজৰ সেই শিৰাবিলাকৰ সেই তেজ প্ৰবাহী সেই নলীবিলাকৰ ভিতৰত সাংঘাতিক এটা পৰিৱৰ্তন ঘটায় কি ঘটায় ভালকৈ মন দি শুনক মানুহৰ তেজ প্ৰবাহী নলিকাৰ ভিতৰ ফালে এখন ৱাল এখন আছে নাই ৱালখন আছে সেই ৱালখনত কোষ থাকে বহুতো কোষ লগ লাগিহে বেৰখন সৃষ্টি হয় নাই কোষবিলাক হৈছে চেপেটা চেপেটা এটা কোষ আগৰ এটা কোষ আগৰ এটা কোষ তাৰ আগৰ এটা কোষ এনে কোষবিলাক লগ লাগি হয় এখন আৱৰণি এতিয়া যেতিয়া মানুহৰ শৰীৰত জোখতকৈ বেছি গ্লুক'জ বাঢ়িব সেই কোষবিলাকে গ্লুক'জবিলাক ল'ব নাই গ্লুক'জবিলাক ল'ব আৰু সেই গ্লুক'জৰ লগত কোষৰ ভিতৰত সোমাব কি পানী এটা পানীৰ এটা কেৰেক্টাৰিষ্টিক এটা আছে যে এই চেলবিলাকে যেতিয়া গ্লুক'জ ল'ব সেই গ্লুক'জৰ লগত পানী সোমাই যাব এতিয়া সেই চেপেটা কোষবিলাক পানী সোমোৱাৰ লগে লগে ফুলি উঠিব নাই বুজি পালে চাব দেই দুটা কোষ ইয়াত আছে যেতিয়া পানী সোমাব ফুলি উঠিব ফুলিলে নাই ফুলি উঠিব নাই ফুলি উঠাৰ লগে লগে কোষ দুটাই এটাই আনটোৰ পৰা আঁতৰি যাব নাই যেতিয়া আঁতৰি যাব মাজত কি হ'ব খালী ঠাই হ'ব এই খালী ঠাই হোৱাৰ লগে লগে এই তেজ প্ৰবাহী নলিকা যে তেজ চলাচল কৰি আছে এতিয়া তেজৰ কণিকাবিলাকে ভাবিব যে এই নলীডালৰ ভিতৰত এই খালী ঠাই হৈছে মানে তাত নিশ্চয় কিবা আঘাত পাইছে কিবা ইঞ্জুৰি হৈছে আৰু বডিৰ যিটো ডিফেন্স মেকানিজম অৰ্থাৎ বডিত থকা তেজবিলাক তেজৰ যিবিলাক ৰক্তকণিকা সেইবিলাকতো আল্টিমেটলি একো একোটা আৰ্মি নহয় জানো বডিক ডিফেণ্ড কৰিবৰ কাৰণে থাকে সেইসকলে ভাবিব যে এই চেলৰ মাজত হোৱা সেই খালী ঠাইটুকুৰা আঘাত লাগিছে এতিয়া তাক ধুমধাম ৰিপেয়াৰ কৰিব আহিব সেই ৰিপেয়াৰ কৰিব অৰ্থাৎ মেৰামতি কৰিব অহা প্ৰচেষ্টাটো কোৱা হয় ইনফ্লেমেশ্যন যেতিয়াই ইনফ্লেমেশ্যন আৰম্ভ হয় তাত ইনফ্লেমেশ্যন দি ঠিক কৰিব চেষ্টা কৰে তেতিয়াই শৰীৰত ইতিমধ্যে ঘূৰি ফুৰা বেড কলেষ্ট্ৰল বা LDLবিলাক আহি তাত আঠা লাগিব আৰম্ভণি কৰি দিয়ে আৰু এটা LDLৰ পাছত আনটো LDL এনেকৈ LDL আহোঁতে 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 কি হৈ যায় এই তেজ প্ৰবাহী নলিকাৰ ভিতৰত কলেষ্ট্ৰলৰ লেয়াৰ গঠন হোৱা আৰম্ভ হৈ যায় বুজি পালে এতিয়া
অর্থাৎ এজন মানুহৰ শৰীৰত যদি কলেষ্ট্ৰল থাকিও বহুত থাকে তথাপিও যদিহে সেই মানুহজনৰ শৰীৰত থকা তেজৰ নলিকাবিলাকৰ ভিতৰত যদি গ্লুকোজৰ বাবে কোনো আঘাত হোৱা নাই তেতিয়াহ'লে সেই কলেষ্ট্ৰল ডিপজিট নহয় সেয়েহে এই ডায়েবেটিছ থকা মানুহৰ ভয় নাখাব হা সাৱধান হওক মানে সজাগ হওক ভয় নাখাব সেয়েহে ডায়েবেটিছ থকা মানুহৰ হাৰ্ট এটেক হোৱাৰ টেণ্ডেঞ্চি বেছি আনকি ডায়েবেটিছ নথকা মানুহৰো আনকি কলেষ্ট্ৰল বেছি নথকা মানুহৰো হাৰ্ট এটেক হয় কিয় মানুহজনৰ ডায়েবেটিছ নাই কিন্তু মানুহজনৰ চেনি বা মিঠা খোৱাৰ তেখেতৰ টেণ্ডেঞ্চি বেছি ভাতেই ধৰক পালে ভাত একগাল একগাল ভাত মাৰি দিলে ভাততটো আল্টিমেটলি কি থাকে গ্লুক'জ থাকে ন বুজি পালে সেয়েহে আপুনি খাদ্যাভ্যাসটো অলপমান বদলাব লাগিব চেনি মিঠা এইবিলাক বস্তু ধৰক দিনটোত একাপ চাহ খায় ঠিক আছে আপুনি খাওক মই মানা কৰা নাই কিন্তু সেইবুলি দুই কাপ তিনি কাপ সদায় মিঠাই সদায় খাই ভাল পাওঁ মই সদায় খাম সদায় মই চকলেট খাই ভাল পাওঁ সদায় খাম নহ'ব আৰু ধৰি লওক আপুনি ৰাতিপুৱা একাপ চেনি দিয়া চাহ নাখালে মনটো ভাল নালাগে আপুনি খাওক কিন্তু সেই চেনিখিনি যে খাইছে আৰু আপুনি যে ভাত যে খাইছে সেই ভাতৰ পৰা যিবিলাক গ্লুক'জ ওলাব সেইখিনি বস্তুক আপুনি ক্ষয় কৰিব লাগিব কেনেকৈ আপুনি ডেইলি নিজৰ জীৱনটোৰ বাবে অলপ সময় উলিয়াওক আৰু এক্সাৰচাইজ কৰক আপুনি যদি এক্সাৰচাইজ কৰে তেতিয়া আপোনাৰ শৰীৰত থকা সেই গ্লুক'জবিলাক ইউজ হৈ যাব আৰু আপোনাৰ ব্লাড ভেচেল অৰ্থাৎ আপোনাৰ ৰক্ত প্ৰবাহী নলিকাৰ ভিতৰত কোনো ইঞ্জুৰি নহয় আৰু ইঞ্জুৰি নহ'লেই শৰীৰত লগালে যিমানেই কলেষ্ট্ৰল নাথাকক কিয় এই কলেষ্ট্ৰল ডিপজিট হ'ব নোৱাৰে আশা কৰোঁ মই যিবোৰ কথা বুজালোঁ সকলোৱে বুজি পালে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এইটো ভিডিঅ' সকলোৰে লগত যাতে শ্বেয়াৰ কৰি দিয়ে কাৰণ আপোনাৰ এটা শ্বেয়াৰে হাজাৰজন মানুহৰ জীৱনৰ পৰা ভয় দূৰ কৰিব আৰু বেমাৰবোৰ দূৰ কৰিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত জয় অসম জয় হিন্দ ভাৰত মাতা কি জয়